নমস্কাৰ আছামিছ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ চ' আছাম পুলিচৰ ফালৰ পৰা কেইবাটাও প'ষ্ট মুকলি হৈছে ইয়াতে প্ৰায় নশটা প'ষ্ট মুকলি হৈছে চ' এইটো ভাল খবৰ হয় চ' ইয়াতে যদি চাওঁ তেতিয়াহ'লে দুশ বাইছটা এক্সাইজ কনষ্টেবল মুকলি হৈছে আৰু এইকেইটা পোষ্টৰ বাবে আপোনালোকে দহ তাৰিখৰ পৰা দহ জানুৱাৰীৰ পৰা অনলাইন আবেদন কৰিব পাৰিব দহ তাৰিখৰ পৰা আঠ তাৰিখলৈ আছে আঠ ফেব্ৰুৱাৰীলৈকে দিছে চ' ভালেমান দিন দিছে আৰু এইকেইটা পোষ্টৰ বাবে আপোনালোকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে অনলাইন যোগে কৰিব লাগিব এছ এল পি আৰ পি আছাম ডট ইনতকৈ আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব চ' দৰমহা যদি চাওঁ তেতিয়াহ'লে দৰমহাও ভালেমানখিনি দিছে চৈধ্য হাজাৰ টকাৰ পৰা ঊনপঞ্চাছ হাজাৰ টকালৈকে দিছে আৰু গেট পে'ও পাঁচ হাজাৰ টকা আৰু ইয়াতে যদি চাওঁ তেতিয়াহ'লে ট'টেল প'ষ্ট আছে এক্সাইজ ডিপাৰ্টমেণ্টত আছে দুশ বাইছটা প'ষ্ট আছে ঠিক আছে ইউ আৰত যদি চাওঁ ইউ আৰত আছে মেলৰ কাৰণে আশীটা প'ষ্ট ফিমেলৰ কাৰণে চৌত্ৰিছটা ট'টেল আছে এশ চৈধ্যটা অ' বি চি এম অ' বি চিত আছে বিয়াল্লিছটা আছে মেইলৰ কাৰণে ফিমেলৰ কাৰণে আছে সোতৰটা আৰু ট'টেল আছে ফিফটি নাইনটা ভেকেঞ্চি আছে এছ চি কেটেগৰীত যদি চাওঁ তেতিয়াহ'লে মেলৰ কাৰণে এঘাৰটা আছে ফিমেলৰ কাৰণে চাৰিটা আৰু ট'টেল আছে পোন্ধৰটা প'ষ্ট এছ টি বিধ যদি চাওঁ তেতিয়াহ'লে মেলৰ কাৰণে ষোল্লটা ফিমেলত সাতটা আৰু ট'টেল প'ষ্ট আছে টুৱেণ্টি থ্ৰীটা এছ টি হিলছত আছে আঠটা মেলত ফিমেলত আছে তিনিটা আৰু ট'টেল ভেকেঞ্চি আছে এঘাৰটা ইয়াতে টেল নাম্বাৰ অফ প'ষ্ট আছে দুশ বাইছটা প'ষ্ট আছে মেল ফিমেল দুইজনে আবেদন কৰিব পাৰিব ল'ৰা ছোৱালী বয়সৰ সময়সীমা ওঠৰৰ পৰা ত্ৰিছ বছৰলৈকে আবেদন কৰিব পাৰিব যদি এছ চি এছ টি কেণ্ডিডেট হয় বা এছ টি হিলছ এছ টি পি হয় তেতিয়াহ'লে তেওঁলোকক পাঁচ বছৰ দিছে তেওঁলোকে থাৰ্টি ফাইভ ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব আৰু যদি অ' বি চি এম অ' বি চি কেণ্ডিডেট হয় তেওঁলোকে তেত্ৰিছ বছৰলৈকে আবেদন কৰিব পাৰিব তেওঁলোকক তিনি বছৰ এক্সট্ৰা দিছে এডুকেশ্যন কোৱালিফিকেশ্যন ক্লাছ টেন পাছ কৰা হ'লে আবেদন কৰিব পাৰিব এইচ এছ এল চি অ'ৰ ইকুভিলেণ্ট ফৰ্ম গভ ৰিকগনাইজ ব'ৰ্ড অ'ৰ কাউঞ্চিল ক্লাছ টেন পাছ কৰা হ'লে আপোনালোকে আবেদন কৰিব পাৰিব ইয়াতে হাই ফিজিকেল ষ্টেণ্ডাৰ্ডখিনি গোটেইখিনি দিয়া আছে চ' আপোনালোকে চাই ল'ব হাইট কিমান লাগিব চেষ্ট কিমান হ'ব লাগিব ৱেইট কিমান হ'ব লাগিব মেল ফিমেল দুয়োটাই দি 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 থোৱা আছে যদি আপোনালোকক এক্সট্ৰাকৈ ভিডিঅ' বনাই দিব লাগে তেতিয়াহ'লে মই ভিডিঅ' বনাই দিম চ' অফিচিয়েল এডভাৰটাইজমেণ্টটো মই আপোনালোকক দেখাই দিলোঁ অলৰেডি আৰু ডেছক্ৰিপশ্যনত দিয়া থাকিব আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ভালদৰে চাব পাৰিব ইয়াতে আছে নশ বিয়াশীটা গেট ফ'ৰ প'ষ্ট অনলাইনযোগে আবেদন কৰিব পাৰিব ঠিক আছে লাষ্ট ডে'ট গম পালেই আঠ তাৰিখে আঠ ফেব্ৰুৱাৰীত হৈছে লাষ্ট ডেট হৈছে আৰু ইয়াতে যদি চাওঁ তেতিয়াহ'লে আছাম পুলিচত আছে চাৰিশ আঠাৱন্নটা প'ষ্ট আছাম কামাণ্ডো বেটেলিয়নত আছে তিনিশ ষাঠিটা প'ষ্ট ডি জি চি ডি আৰু চি চি জি এইচ জি আছাম ইয়াতে নাইণ্টি চেভেনটা প'ষ্ট আছে ফায়াৰ আৰু ইমাৰ্জেঞ্চি ছাৰ্ভিচ আছামত আছে তেৰটা প'ষ্ট আছে আৰু গোটেইখিনি দিয়া থাকিব আপোনালোকে চাই ল'ব ইয়াতে বয়সৰ সময়সীমাখিনিও উল্লেখ কৰা আছে আপোনালোকে ডেছক্ৰিপশ্যনত লিংক থাকিব তাত গৈ গোটেইখিনি চাই ল'ব পাৰিব ইয়াতে গম পালেই দুশ বাইছটা এক্সাইজত আছে নশ বিয়াশীটা গেট ফ'ৰ প'ষ্ট গম পালে আৰু থাৰ্টি টুটা এচিষ্টেণ্ট জেইলৰ ভেকেঞ্চি আছে ইয়াতে আপোনালোকে এক্সাইজটো মই দেখাই দিলোঁৱেই অলৰেডি চ' আপোনালোকে ডেছক্ৰিপশ্যনত সকলোখিনিয়ে থাকিব আপোনালোকে তাৰপৰা গোটেইখিনি চাই ল'ব পাৰিব আৰু যদি কিবা সুধিবলগীয়া থাকে তেতিয়াহ'লে আপোনালোকে কমেণ্টত সুধিব বুলি মই আশা ৰাখিছোঁ আৰু এইকেইটা পোষ্টৰ বাবে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে অনলাইনযোগে আবেদন কৰিব লাগিব দহ তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব দহ জানুৱাৰীৰ পৰা ষ্টাৰ্ট হ'ব আৰু এইট ফেব্ৰুৱাৰীকে থাকিব চ' আপোনালোকে আবেদন কৰি ল'ব ইয়াতে প্ৰিজন ডিপাৰ্টমেণ্টত যদি চাওঁ থাৰ্টি টুটা এচিষ্টেণ্ট জেইলৰ ভেকেঞ্চি আছে ইয়াতে মই আপোনালোকক দেখাই দিছোঁ এবাৰ মেইল ফিমেইল দুটাই আবেদন কৰিব পাৰিব ইউ আৰ অ' বি চি এম অ' বি চি সকলো কাৰণেই আছে ইয়াতে এইকেইটা পোষ্টৰ বাবে এপ্লিকেশ্যন ফিজ কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে একৈছৰ পৰা চল্লিছ বছৰলৈকে আবেদন কৰিব পাৰিব আৰু ইয়াতে যদি চাওঁ এডুকেশ্যন কোৱালিফিকেশ্যন তেতিয়াহ'লে গ্ৰেজুৱেশ্যন পাছ কৰা হ'লে আপোনালোকে আবেদন কৰিব পাৰিব যিকোনো ষ্টেমৰ পৰা পাছ কৰা হ'লে আবেদন কৰিব পাৰিব বেচেলৰ ডিগ্ৰী পাছ কৰা হ'লে আবেদন কৰিব পাৰিব আৰু এইকেইটা পোষ্টৰ বাবে আপোনালোকে সাত জানুৱাৰীৰ পৰা অনলাইন আবেদন কৰিব পাৰিব অফিচিয়েল নটিফিকেশ্যনখন মই দেখাই দিছোঁ এবাৰ আপোনালোকে চাই লওক এইখন হৈছে অফিচিয়েল নটিফিকেশ্যনখন যোনখন জেইলৰ প্ৰিজন ডিপাৰ্টমেণ্টত ওলাইছে সেইটো এচিষ্টেণ্ট জেইলৰ নামটো হৈছে এচিষ্টেণ্ট জেইলৰ আৰু এইকেইটা পোষ্টৰ বাবেও এপ্লিকেশ্যন ফিজ দিব নালাগে মেইল ফিমেল দুয়োটাই আবেদন কৰিব পাৰিব ছ' এইকেইটা পোষ্টৰ বাবে বয়সৰ সময়সীমা অকণমান বেছি টুৱেণ্টি ওৱান টু ফৰ্টি ইয়াৰ্চলৈকে আবেদন কৰিব পাৰিব বাকীখিনি যোনটো এছ চি এছ টি কেণ্ডিডেট হয় তেওঁলোকে ফৰ্টি ফাইভ ইয়েৰ্ছলৈকে আবেদন কৰিব পাৰিব অ' বি চি এম অ' বি চি হ'লে তেওঁলোকে তিয়াল্লিছ বছৰলৈকে আবেদন কৰিব পাৰিব আৰু দুবছৰ দিছে এক্স ছাৰ্ভিচমেনক তেওঁলোকে বিয়াল্লিছ বছৰলৈকে আবেদন কৰিব পাৰিব ছ' এইকেইটা প'ষ্টৰ বাবে আপোনালোকে গম পালে এডুকেশ্যন কোৱালিফিকেশ্যন গ্ৰেজুৱেট ইন আৰ্টছ ছাইন্স কমাৰ্চ চ' যিকোনো ষ্ট্ৰীমৰ পৰা পাছ কৰা হ'লে আবেদন কৰিব পাৰিব ইয়াতে হাই টুৱেট গোটেইখিনি দি থৈ আছে যদি আপোনালোকক এক্সট্ৰাকৈ ভিডিঅ' বনাই দিব লাগে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি সুধিব মই আপোনালোকক ভিডিঅ' বনাই দিম এইটো হৈছে অফিচিয়েল ৱেবছাইটটো পুলিচ ডট আছাম ডট গভ ডট ইন এইটো হৈছে অফিচিয়েল ৱেবছাইট আপোনালোকে এছ এল পি আৰ বি আছাম ডট ইন সেইটো ৱেবছাইটত গৈ আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব ছ' আজিৰ ভিতৰত ইমানখিনি আছিল যদি আপোনালোকে আমাৰ চেনেলৰ ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব ধন্যবাদ